কেঞ্চাৰ এটা এনেকুৱা বেমাৰ যিটো বেমাৰৰ নাম শুনিলেই আমাৰ সকলোৰে বহুত বেছি ভয় লাগে, নহয়নে বাৰু? আৰু কেঞ্চাৰৰ সম্পৰ্কে আজি এই ভিডিঅ'টো, যদি আপোনাৰ হাতত অকণমান সময় আছে তেনেহ'লে এই ভিডিঅ'টো শেষলৈকে চাওক, কাৰণ এই ভিডিঅ'টো আপোনাৰ বাবে বহুত বেছি দৰকাৰী। আৰু এই বৰ্তমান সময়খিনিত কেঞ্চাৰৰ ভয়াৱহতা ইমান বেছি বৃদ্ধি পাইছে, ইমান বেছি কেছ ওলাই আছে কেঞ্চাৰৰ, যে এই অসুখটো আমাৰ সকলোৰে হ'ব পাৰে, মানে বহুত বেছি চান্স হৈ গৈছে। ইয়াৰ কাৰণ বহুত আছে, ভিডিঅ'টোত শেষলৈকে মই গোটেইখিনি কথা এক্সপ্লেইন কৰি দিম। বন্ধু বান্ধৱীসকল, কেঞ্চাৰ মানে কি তাৰ বিষয়ে জানিবলৈ আমি আমাৰ শৰীৰৰ বিষয়ে প্ৰথমতে অলপ জানিব লাগিব। আমাৰ শৰীৰত বিভিন্ন অংগ থাকে আৰু এই গোটেই অংগবিলাক কিহৰ দ্বাৰা গঠিত হয়? চেলৰ দ্বাৰা গঠিত হয়। চেল মানে হৈছে কোষ, এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা সাতটা আঠটা নটা দহটা, অৰ্থাৎ এনেদৰে গৈ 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 অগণন, যাক আমি গণিব নোৱাৰোঁ, এই কোষবিলাক লগ হৈ আমাৰ এই শৰীৰৰ গঠন হৈছে। ই অৰ্থাৎ এইখিনিতে মোটামুটি 30-40 কোটিমান কোষ আছে, আৰু এই কোষবিলাকৰ ভিতৰত কি থাকে? DNA থাকে, যিটো শব্দ আমি স্কুলত নিশ্চয় শুনিছিলোঁ। যদি কোনোবাই স্কুলত পঢ়ি আছে তাই DNA শব্দটো শুনিছে। এতিয়া এই DNAবিলাক হৈছে কি? এই কোষৰ ভিতৰত থকা DNAটো হৈছে এটা ছফ্টৱেৰ বুলি আপোনালোকে ভাবি লওক। এই DNAয়ে আমাৰ গোটেইবিলাক কণ্ট্ৰল কৰে, এই DNAয়ে এটা কোষক কণ্ট্ৰল কৰে। এতিয়া কথাটো হৈছে, এই যিবিলাক আমাৰ চেল থাকে, যাক আমি কোষ থকা বুলি কৈছোঁ, এই চেলবিলাক কি হৈ থাকে? কিছুমান চেল মৰি থাকে, কিছুমান চেল জন্ম হৈ থাকে। অৰ্থাৎ এই মৰা চেল আৰু জন্মা চেল, এইবিলাক চেলৰ কাম চলিয়েই থাকে। কিন্তু কেতিয়াবা কি হয় জানেনে? এই যিটো DNA থাকে, মোৰ এটা কোষৰ ভিতৰত থকা এটা DNA থাকে, এই DNAটোৰ কেতিয়াবা বিসংগতি হয়, আৰু বিসংগতি হোৱাৰ ফলত এই কোষটোৰ পৰা যিটো হয়তো যেনেকুৱাকৈ ৰেগুলাৰ এটা চেল ওলাব লাগিছিল, সেই চেল নোলাই বেলেগ এটা চেল ওলাই যায়, মানে কাম নোহোৱা চেল ওলাই যায়, সেইকাৰণে নিজৰ মতে যি ইচ্ছা সেই কৰি থাকে, তাৰমানে সেনেকুৱা এটা চেল ওলাই যায়। আমাৰ থাকে দিয়কচোন, আমাৰ সমাজত যেনেকৈ আমাৰ কিছুমান বদমাছ মানুহ থাকে, ঠিক তেনেদৰে এটা চেলৰ পৰা DNAৰ বিসংগতিৰ ফলত বেলেগ এটা চেল ওলাই যায়, যিটো চেলে কেতিয়াবা সেয়া নিজৰ আচলতে যি কাম কৰিব লাগিছিল সেই কাম নকৰে। আৰু ই কি কৰে? হয়তো লাগাতকৈ বেছি বাঢ়ি যাই থাকিব, তো কেতিয়াবা হয়তো লাগাতকৈ বেছি একো কাম নাই, মানে সি মানে বাঢ়ি গৈ থাকে, আৰু ইয়াকে কয় কেঞ্চাৰ বুলি। অৰ্থাৎ কোষৰ অস্বাভাৱিক বৃদ্ধিক, আনইউজুৱেল যিটো আমাৰ বৃদ্ধি হয় তাকে কোৱা হয় কেঞ্চাৰ। আৰু কেঞ্চাৰ চেল সকলোতে থাকে, মানে সকলো মানুহৰ গাতে কেঞ্চাৰৰ চেল থাকে, অৰ্থাৎ বেয়া চেল কিছুমান ওলাই যায়। কিন্তু এই বেয়া চেলবিলাক ওলোৱাৰ কাৰণে কি হৈছে? আমাৰ ভগৱানে বডিটোত আমাৰ এণ্টিবডি গঠন কৰি অলৰেডি দিছে, ইমিউনিটি আমাক দিছে, আৰু অট'মেটিক আমাৰ দেহাটোৱে সেই বেয়া চেলবিলাকক মাৰি তাক ঠিক কৰি পেলায়। কিন্তু কেতিয়াবা আমাৰ কি হয়, আমাৰ শৰীৰত ইমানেই বেয়া চেল ওলাই যায় যে ইমানেই অস্বাভাৱিকভাৱে বৃদ্ধি হয় যে আমাৰ শৰীৰত থকা এই ইমিউনিটি, এই আমাৰ এণ্টিবডিবিলাকেও ইয়াক ঠিক কৰিব নোৱাৰে। আৰু তেতিয়াই আমাৰ কি হয়, আমি আমাৰ মেডিকেলৰ আমাৰ ভাষাত কেঞ্চাৰ ওলা বুলি আমি গম পাওঁ। এতিয়া আহোঁ মূল কথাটোলৈ, টেনশ্যন ল'ব নালাগে, এটা গুড নিউজ আছে। গুড নিউজটো হৈছে এনেকুৱা ধৰণৰ, আমেৰিকাৰ এটা ঔষধ নিৰ্মাতা কোম্পানীয়ে এটা কি কাম কৰিছিল, তেওঁলোকে এটা পৰীক্ষা কৰিছিল। সেই এক্সপেৰিমেণ্টত 18 কেঞ্চাৰ ৰোগীক তেওঁলোকে এটা ডষ্টৰলমিব নামৰ এটা ঔষধ দিছিল, আৰু যিটো ঔষধ খোৱাৰ ফলত আচৰিতভাৱে 6 মাহ সেই ঔষধটো খোৱাৰ পিছত সেই 18 কেঞ্চাৰ হোৱা ব্যক্তিয়ে, তেওঁলোকৰ বেলেগ বেলেগ কেঞ্চাৰ আছিল, সকলোৱে নিৰ্মূল হৈছে, সকলোৰে ৰোগটো কমপ্লিটলি গায়ব হৈ গৈছে। আৰু যিটো আটাইতকৈ ডাঙৰ গুড নিউজ, কাৰণ এই ঔষধটোৰ দাম প্ৰায় 8.5 লাখ টকা বৰ্তমানত, আৰু বহুতেই কেঞ্চাৰৰ নামত বহুত টকা ইয়াতকৈ বেছি খৰচ কৰি আছে বৰ্তমান, কাৰণ বৰ্তমানলৈকে কেঞ্চাৰৰ বেলেগ নিৰ্মূল হোৱাৰ ঔষধ নাই। অৰ্থ কিন্তু কেঞ্চাৰৰ ষ্টেজ থাকে, ফাৰ্ষ্ট ষ্টেজ থাকে, ছেকেণ্ড ষ্টেজ থাকে, থাৰ্ড ষ্টেজ, ফ'ৰ্থ থাকে। ফাৰ্ষ্ট ষ্টেজত যদি কেঞ্চাৰ হোৱা বুলি গম পায়, তেতিয়া কিন্তু কি হয় যে আমি কেঞ্চাৰটো কেমো দি বা এনেকুৱা কিছুমান চাৰ্জাৰী আছে যিবোৰে আমি দি কিনে আমি কেঞ্চাৰটো হ'লেও আমি বাচি চলিব পাৰোঁ। কিন্তু যেতিয়া থাৰ্ড আৰু ফ'ৰ্থ ষ্টেজ পাই যায় তেতিয়া বহুত বেছি ভয়ংকৰ হৈ যায়, তেতিয়া মানুহ এজন বেছিদিন বাচি থকাৰ প্ৰায় চান্স নাথাকেই। আৰু আমি কওঁ যে কেঞ্চাৰ হ'লে বেছিদিন চান্স নাথাকে, এনেকৈ ডাক্তৰে কোৱা বুলি কওঁ যে ইমান দিন আপোনাৰ হাতত সময় আছে, তেতিয়া এনেকুৱা ধৰণৰ ষ্টেজবিলাক পালে এই কথাখিনি ডক্টৰে কয়।
এতিয়া হো মূল কথাটোলৈ ক্যান্সারৰ পৰা বাচিবলৈ হলে আপোনালোকে কি কৰিব লাগিব ক্যান্সাৰ ৰোগৰ পৰা বাচিবলৈ হলে প্ৰথম কথা সিগারেট বাদ দিব লাগিব ধপাত জাতীয় সামগ্ৰী বাদ দিব লাগিব সিখৰ গুটকা নিকোটিন এইবিলাক বাদ দিব লাগিব আপোনালোকে কেমিক্যাল খোৱা বাদ দিব লাগিব কেমিক্যাল কোড পাই আপোনালোকে জানে অর্থাৎ আমাৰ আজিকালি বয়লার বেজিডা গাহৰি বেজিডা ছাগলী এইবিলাক খোৱা বন্ধ কৰিব লাগিব লোকেল বস্তু খাব লাগিব হাক পাচলি বেছিকৈ খাব লাগিব তেল জাতীয় বস্তু বেছিকৈ খাব নালাগিব যাই যিবোৰে আমাৰ বডিৰ ইমিউনিটি শক্তিবিলাক হ্ৰাস কৰে আশা কৰোঁ আপোনালোকে চাগে ভিডিঅ'টো চাই বুজি পালে আৰু আপোনালোকে এক্সাৰচাইজ বেছিকৈ কৰিব যিটো মই একদমেই কৰিব নোৱাৰোঁ নাজানো হেলা লাগে বেছিকৈ তো যিয়ে নহওক যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে নিশ্চয়কৈ এটা লাইক কৰিব আৰু যদি ভাবে যে মোৰ চেনেলটোৰ পৰা আপোনালোকৰ নলেজ আহে এই ভিডিঅ'টো শ্বেয়াৰ নিশ্চয়কৈ কৰিব একো বেলেগ কৰিব নালাগে শ্বেয়াৰ অপশ্যনত যাওক লিংকটো কপি কৰক হোৱাটছএপৰ ষ্টেটাছত গৈ কিনে তাত পেষ্ট কৰি আপলোড কৰিব ধন্যবাদ ইমানখিনি আমাৰ ভিডিঅ'টো চোৱাৰ কাৰণে পুনৰ এটি নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে জয় আই অসম।